কমলি কমলি ব্লগ চেনেললৈ আপোনালোকক স্বাগতম জানাইছো। আজি মই আপোনালোকৰ মাজলৈ অন্য এটা ভিডিঅ লৈ আহিছো। যদি ভিডিঅটো চাই ভাল লাগে প্লিজ মোক চেনেলটো সাবস্ক্রাইব কৰি দিব আৰু মোক আগুৱাই যাওঁ সহায় কৰিব আৰু লাইক কৰিব আৰু কমেণ্ট কৰি জনাব আজি ভিডিঅটো চাই কেনেকুৱা পালে। আৰু যদি আপোনালোকে মোৰ ভিডিঅ'টো মানে ফেচবুক পেজত চাই আছে তেতিয়াহ'লে মোৰ এই পেজটো ফ'ল' কৰি দিব আৰু আপোনালোকে এটা কাম কৰিব মোৰ ইউটিউবত গৈ ভিডিঅ'বিলাক চাব আৰু সাবস্ক্রাইব কৰি দিব আগুৱাই যাওঁ সহায় কৰিব। প্লিজ আপোনালোকে সাবস্ক্রাইব কৰি দিব কাৰণ কিয়নো সাবস্ক্রাইব কৰি দিলেও বাৰে বাৰে কৈ আছোঁ বহুত সাবস্ক্রাইব কটা যায় আছে মানে এনেকৈ ইউটিউবটো দিয়ে মানে এনেকৈ মানে গুৰৰ পৰা কাটি দি আছে আৰু বহুতৰে আৰু লৈ যোৱা নাই আৰু বহুত পাইছোঁ আৰু বহুত কথা দিছে বহুত দিগদাৰ হৈছে মোৰ সেইবাবে। আৰু প্লিজ আপোনালোকক মই বাৰে বাৰে কৈছোঁ মোক অল চেনেলটো সাবস্ক্রাইব কৰি দিব আগুৱাই যাওঁ সহায় কৰিব আপোনালোকে। ছোৱালীজনীয়ে মানে ওপৰত বহা হৈছে ইয়াত আহা এইফালে মোবাইলটো তাত থৈ দিয়া আছে না ষ্টেণ্ডত পৰি যাব ভয় লাগে সেইবাবে। গধূলি হ'ল এতিয়া অলপ মানে ৰাস্তালৈ ওলাই আহিছিলোঁ। ভাবিছিলোঁ এটা কথা আপোনালোকে নাহিব মানে মই আগফালে যাম বুলি ভাবিছিলোঁ সেইটো যে ৰাস্তা দেখিছে বহুত দূৰলৈ যাম বুলি ভাবিছিলোঁ কিন্তু এই মাজ ৰাস্তাত অলপ কিবা মানে সাপৰ নিচিনা কিবা পৰি থকা যেন দেখিছোঁ মানে সাপ নহ'ব পাৰে কিন্তু মোৰ ভয় লাগে এইটো ৰাস্তাত বহুত সাপ আছে। চকুৰ উঠাই দি মই চিনি পোৱা নাই কিজানি মই কেনাই হ'লোঁ নেকি বা কিবা আনা হোৱা নিচিনা লাগিছে বহুত সেই কৰিছে এই এই পাতে ওচৰতে তাৰ মানে মাথাটো কিবা দাঙি থকা যেনো লাগে ৰাস্তাটোৰ মাজত কিন্তু মই জানো সাপ নহয় কিন্তু সাপ মানে ভয় লাগে। ৰাতিপুৱা এটা বেয়া সপোনো দেখিছোঁ সেইবাবে আগুৱাই যাব পৰা নাই আপোনালোকে নিয়া আহিব সঁচাই কৈছোঁ মই গৈছিলোঁ মই সেইখিনিলৈকে বাৰে বাৰে মই এনেকৈ চাওঁ তাৰপিছত যাব নোৱাৰোঁ কিয় এনেকুৱা হৈছে ভয় লাগে ৰাস্তাতো যাব নহ'লে সেইবাবে কাষৰ এক ঘৰ মানে মানুহ আছিলে তাত আহিলে তাই মই কোনোদিন আহি পোৱা নাই প্ৰথম আহিলোঁ মাতিলে মোক তাই উৎপাত মানে আহিয়ে আৰম্ভ হৈ গ'ল চাওকচোন আপোনালোকে তাইক চাওক ইমান বদমাছ কি কৰিছে তাই ওপৰত উঠিব ধৰিছে আৰু বেলেগ কাম নাই উৎপাত হৈছে ছোৱালীজনীয়ে কি ক'ব মানুহৰ ঘৰত আহিলে উৎপাত কৰে কিন্তু বহুত ভাল পায় কাৰণেহে বেলেগ বেলেগ বেয়া পালে হয় ইমান মৰম কৰিছে তাইক মানে মোবাইল দেখুৱাইছে মই চাহ খাব দিছে চাহ আৰু তাইক মিঠাই দিছিলে তাই নাখালে তাৰমানে আৰু তাইক চাওক কি উদ্দাতা কৰিছে তাই মানুহৰ ঘৰত আহি উৎপাত আৰম্ভ হৈ গ'ল তাইৰ মোবাইল দিছে চাবলৈ তাই দিগদাৰ কৰি থাকেনে মোক চাহ খাব নিদিয়ে সেইবাবে মোবাইলটো দি দিছে চাবলৈ তাই সেই মিঠাইটো বহুত সময়ৰ পৰা লৈয়ে আছে তাই নাখায় একদম মই কৈছোঁ একোৱে নাখায় তাই তাৰমানে শেষত মই খালোঁ উপায় নাই কি কৰিব আৰু বদমাছ হৈছে ইয়াত বহি ভাল লাগিছে আৰু ঢেকীয়া বনাম পিঁয়াজ কেঁচা জলকীয়া মানে দিয়া নাই শুকান জলকীয়া এনেকৈ ভাজি লৈছোঁ মই বহুত খাই ভাল পাওঁ ঢেকীয়া ঢেকীয়া মানে তাৰ পৰা আনিছিলে ৰূপনগৰৰ কাষত ৰাস্তা আছে তাত পৰা আনিছে মই আনিবলৈ কৈছিলোঁ এতিয়া ঢেকীয়াখিনি মই বহাই দিছোঁ মানে কেৰাহীত আৰু বহুত ভাল পাওঁ খাই মই ঢেকীয়া যিকোনো বস্তু নহওক মানে লোকেল বস্তুটো খাই বহুত বেছিয়ে ভাল লাগে বাকীবিলাকতকৈ মানে কচুৰ ঠাৰি ঠাৰা এনেকুৱা বস্তু তাৰপিছত ঢেকীয়া এনেধৰণৰ বস্তু মই খাই ভাল পাওঁ বহুত বেছিয়ে ভাল পাওঁ আৰু মই বনালোঁ এনেকৈ ঢেকীয়া আপোনালোকে ভাল পায়নে এতিয়া ঢাকনি লগাই দিছোঁ সিজিবৰ বাবে ঢাকনিখন গুচাই দিছিলোঁ আৰু ঢেকীয়া লাহে লাহে সিজিছে আৰু ৰেডি হ'বলৈ ধৰিছে মোৰ আৰু এদিন বনাইছিলোঁ আৰু কেতিয়াবা কণী দিব দি বনাব পাৰি যেনেকৈ বনাই বনাব পাৰে আৰু বহুত বেছিয়ে ভাল লাগে অলপ এনেকৈ ভাজি লৈছিলোঁ জিলিৰ লগত খাম।